অনুহাদেজন আৰক্ষী পৰিদৰ্শক উপ পৰিদৰ্শকৰ বিৰুদ্ধে তদন্তৰ নিৰ্দেশ দুৰ্নীতি নিবাৰক শাখাক তদন্তৰ নিৰ্দেশ দিছে গৃহ বিভাগে কেছ ডায়েৰী জমা নিদিয়াৰ বাবে দৰমহা পোৱা নাই অনুহাতিজন আৰক্ষীয়ে অনুহাতি আৰক্ষীয়ে দুইৰ পৰা আঠ বছৰ পৰ্যন্ত লাভ কৰা নাই কোনো ধৰণৰ দৰমহা আৰু দৰমহা নোপোৱাকৈ কেনেকৈ ইমান দিনে চলি আছে সেইসকল আৰক্ষী এই সন্দৰ্ভতে দুৰ্নীতি নিবাৰক শাখাক তদন্ত কৰিবলৈ ইতিমধ্যে নিৰ্দেশ দিছে গৃহ বিভাগে আৰু অনুহাতিগৰাকী আৰক্ষীৰ বিৰুদ্ধে ইতিমধ্যে তদন্তৰ নিৰ্দেশ দিছে গৃহ বিভাগে কিয়নো সেই অনুহাতিজন আৰক্ষীয়ে আঠ বছৰ ধৰি ইতিমধ্যে দৰমহা পোৱা নাই কিন্তু দৰমহা নোপোৱাকৈ কেনেধৰণে সেইসকল আৰক্ষী বিষয়া চলি আছে এই সন্দৰ্ভত এই বিষয়টো সন্দৰ্ভত ইতিমধ্যে গৃহ বিভাগে তদন্ত কৰিবলৈ নিৰ্দেশ দিছে দুৰ্নীতি নিবাৰক শাখাক আৰু অনুহাতিজন আৰক্ষী পৰিদৰ্শক লগতে উপ পৰিদৰ্শকৰ বিৰুদ্ধে এই তদন্তৰ নিৰ্দেশ ঘোষণা কৰিছে দুৰ্নীতি নিবাৰক শাখাক তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে গৃহ বিভাগে আৰু কেছ ডায়েৰী জমা নিদিয়াৰ বাবে দৰমহা যিহেতু পোৱা নাছিল অনুহাতিগৰাকী আৰক্ষীয়ে আৰু এই অনুহাতিগৰাকী আৰক্ষীয়ে দুইৰ পৰা আঠ বছৰ পৰ্যন্ত লাভ কৰা নাছিল কোনো ধৰণৰ দৰমহা আৰু দৰমহা নোপোৱাকৈ চলি থকা এই অনুহাতিগৰাকী আৰক্ষীৰ বিৰুদ্ধে ইতিমধ্যে তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে গৃহ বিভাগে।